ক্লাস 11 মাইক্ৰোইকনমিক্সৰ কষ্ট চেপ্টাৰটোৰ পৰা এটা নিউমাৰিকেল প্ৰব্লেম লৈছো ইয়াতে কৈছে ক্যালকুলেট টোটাল ফিক্স কষ্ট এন্ড টোটাল ভেৰিয়েবল কষ্ট অৰ্থাৎ সৰ্বমুঠ স্থিৰ ব্যয় আৰু সৰ্বমুঠ পৰিৱৰ্তনশীল ব্যয় উলিয়াব লাগে আমাক দিয়া আছে আউটপুট বা উৎপাদন আৰু টোটাল কষ্ট অৰ্থাৎ সৰ্বমুঠ ব্যয় দিয়া আছে সো যি ইনফৰমেশন দিয়া আছে সেইখিনি লিখি লৈছো Q মানে আউটপুট আৰু TC মানে টোটাল কষ্ট আউটপুট দিয়া আছে 0 ৰ পৰা 5 লৈ 0 1 2 3 4 5 আৰু টোটাল কষ্ট দিয়া আছে 40 100 120 130 150 আৰু লাষ্টত 190 আমি উলিয়াব লাগে টোটাল ফিক্স কষ্ট আৰু টোটাল ভেৰিয়েবল কষ্ট TFC আৰু TVC আমি জানো যে টোটাল ফিক্স কষ্ট আৰু টোটাল ভেৰিয়েবল কষ্ট প্লাস কৰিলে কি পাও যে টোটাল কষ্ট পাও সাপোজ আমাৰ ফিক্স কষ্ট দিয়া আছে 100 আৰু ভেৰিয়েবল কষ্ট দিয়া আছে 300 অৰ্থাৎ আমাৰ ফিক্স কষ্ট যেনে ৰেন্ট ইন্টাৰেষ্ট এইবিলাক 100 আৰু মেটেৰিয়েলৰ কষ্ট অৰ্থাৎ ভেৰিয়েবল কষ্ট কিমান 300 সো আমি প্ৰডাকশন কৰোতে টোটাল কষ্ট আমাৰ কিমান হ'ব যে 400 rupees সো প্ৰথমতে আমি এইটো প্ৰবলেমত ক্যালকুলেট কৰি লব লাগিব টোটাল ফিক্স কষ্ট কিমান হ'ব এতিয়া সোৱা আমি যদি প্ৰডাকশন নকৰো আমি এটাও যদি প্ৰডাকশন নকৰো তেনেহলে আমাৰ কিবা খৰচ থাকিব না ভাবা থাকিব আমি যদি এটাও আউটপুট প্ৰডিউস নকৰো কিছুমান ফিক্স কষ্ট থাকিব যেনে ৰেন্ট ইন্টাৰেষ্ট তেনেকুৱা খৰচ থাকি যাব আৰু যদি এটাও প্ৰডাকশন নকৰো তেতিয়া ভেৰিয়েবল কষ্ট কিমান হ'ব যে মেটেৰিয়েলৰ কষ্ট বা ভেৰিয়েবল কষ্ট 0 হ'ব সো আমি যদি এটাও আউটপুট প্ৰডিউস নকৰো তেতিয়া কি হ'ব যে টোটাল কষ্ট আৰু টোটাল ফিক্স কষ্ট সমান হ'ব সো 0 আউটপুটত টোটাল কষ্ট কিমান দিয়া আছে 40 rupees এই 40 rupees কি বুজাইছে যে টোটাল ফিক্স কষ্ট সো ফিক্স কষ্ট এভৰি আউটপুট লেভেলত একে থাকিব সো ইয়াতেও হ'ব 40 দেন 40 গটেকেটাতে 40 40 যদি আমি এটাও আউটপুট প্ৰডিউস নকৰো তেতিয়া আমাৰ মেটেৰিয়েলৰ কষ্ট বা ভেৰিয়েবল কষ্ট কিমান হ'ব 0 দেন ইয়াতে দিয়া আছে যদি এটা ইউনিট প্ৰডিউস কৰো টোটাল খৰচ হ'ব 100 এই 100ত 40 টকা ফিক্স কষ্ট ইনক্লুড হৈ আছে তাৰ মানে বাকি 60 rupees কি যে মেটেৰিয়েলৰ কষ্ট অৰ্থাৎ ভেৰিয়েবল কষ্ট এগেইন দুটা ইউনিটত টোটাল কষ্ট কিমান 120 ইয়াতে 40 টকা ফিক্স কষ্ট সোমাই আছে তাৰ মানে বাকিখিনি কিমান হ'ব 80 rupees আৰু এই 80 rupees হৈছে ভেৰিয়েবল কষ্ট ঠিক তেনেকৈ বাকি কেইটাতো যিমান এমাউন্ট আছে তাতে 40 টকাকৈ ফিক্স কষ্ট সোমাই আছে এই 40 টকাটো এইগেটাৰ পৰা মাইনাস কৰি দিলে আমি কি পাম যে ভেৰিয়েবল কষ্ট পাম সো 130 minus 40 90 then 150 minus 40 110 আৰু লাষ্টত 190 minus 40 কিমান হ'ব 150 সো এইখিনি হৈছে আমাৰ ৰিকোয়াৰ্ড আনসাৰ আজিৰ বাবে ইমানেই থ্যাংক ইউ